রাতি লালে যে আঙুলি এটা ছিঙি গেছে অ ঠিকই আছে চিকিৎসা আর আগত বহুত ডেভেলপ হয়েছে আর ভাল ভাল পাইছে হলো আবার মানে এইটো আমার কী কয় যদি হারা ভাঙা ছিঙা ভাঙা হবে মানে তাতে ভাল আর তাতে বহুত চিকিৎসাখানে ভাল হয় ভাল পাইছে মো মা আছে কি হয়েছে ভরি ভরিটো ভাঙিছিল কেনেকুৱা পাইছে এতিয়া অলপ আরাম পাইছে কোন ঠাইতো হাজো ভালে বেছি এইটো দেখালে বেছি ভাল আহিব লাগে অকলে ভাল চাইছে মোহাম্মদ রফিকুল ইসলাম আহিছে বৰ্ণি পৰা ইয়াৰ পৰা হম লোক বেছিকলি ওপিডিজ দেখতে হড্ডি বিভাগ সে সম্বন্ধিত हर तरह के बीमारी के बारे में हम लोग उपचार करते हैं और कोई अगर संबंधित उसमें सर्जरी की आवश्यकता पड़ती है तो हम लोग हर तरह का सर्जरी भी करते हैं कि बहुत अच्छे तरीके से अच्छे एनवायरनमेंट में ओटी में होता है जिसका आउटपुट बहुत अच्छा रहता है और अभी तक जितने सर्जरीज हम लोग किए हैं मरीज बहुत खुश रहे हैं और बहुत बढ़िया तरीके से उनका आउटपुट रहा है। हम लोग के यहाँ जितने प्रकार की ऑर्थो की सर्जरीज होती हैं सब होती हैं, इसमें कूल्हा प्रत्यारोपण, घुटने का बदलना, शोल्डर की सर्जरी, बाकी रीढ़ की हड्डी की सर्जरी, पैर टूटना, हाथ टूटना, जितना भी फ्रैक्चर्स होते हैं सारे को बहुत अच्छे से हम लोग ट्रीट किया जाता है, जिसको जैसी जरूरत होती है बहुत बड़े तरीके से, और ये सारे इलाज हम लोग के पास बहुत ही न्यूनतम दरों पर होता है बाकी के मुकाबले। 2024 চনৰ জানুৱাৰী মাহৰ পৰা পাটনা লাইফলাইন হস্পিটেলৰ অৰ্থোপেডিক চিকিৎসক ডাক্তৰ মহসিন পাৰভেজে হাজোৰ আস্থা ক্লিনিকত বা আস্থা মেডিকেলত হাড়ৰ চিকিৎসা সেৱা আগবঢ়াই আছে। যিবিলাক ৰোগীয়ে গাঁঠিৰ বিষ, গোড়াৰ বিষ আৰু হাড় ভঙাৰ চিকিৎসা কৰি আছে তেখেতসকলৰ আজি এটা দিন আছিল। প্ৰতি মাহত এবাৰকৈ তেখেতসকলে ইয়াতে আহি অসমৰ চিকিৎসক ব্যৱস্থা দি আছে। তেখেতৰ যি সুদক্ষতা, সেই সুদক্ষতাৰ কাৰণে অসমৰ বিভিন্ন জিলাৰ পৰা ইয়াত ৰোগী আহি সমাগম ঘটিছে। গ্ৰাম্যাঞ্চলৰ ৰোগীসকলে সহজতে লাভ কৰিব, নিশ্চয় গ্ৰাম্যাঞ্চলৰ সুবিধাৰ কাৰণে যিবিলাক পেচেণ্টে পাটনালৈ গৈ চিকিৎসা সেৱা আগবঢ়াই আছে তেওঁলোকৰ ইয়াতে চেকআপবিলাক হয়। যিবিলাকে পাটনাত হাড়ৰ চিকিৎসা কৰিছে ইয়াতে চেকআপ কৰা হয়। অসমৰ বিভিন্ন জিলাৰ পৰা আহিছে, আমি ৰেজিষ্টাৰত নাম লিখিছোঁ, শিলচৰৰ পৰা আহিছে, নৰ্থ লখিমপুৰৰ পৰা আহিছে, মংগলৰ পৰা আহিছে, নগৰৰ পৰা আহিছে, গুৱাহাটীৰ পৰা আহিছে, বৰপেটাৰ পৰা আহিছে, এনেকুৱা বিভিন্ন জিলাৰ পৰা ইয়াত আহি পেলাই সমাগম ঘটিছে। ইয়াতে প্লাষ্টাৰ খোলা হয়, হাজোৰ আস্থা ক্লিনিক ষ্টুডেণ্ট দাস কলেজৰ তুলনাত ওচৰত আস্থা মেডিকেল ষ্ট'ৰ। ইয়াতে আৰু বিভিন্ন ডক্টৰ আহে, ডায়েবেটিছৰ ডক্টৰ, ENT ডক্টৰ, দাঁতৰ ডক্টৰ, মেণ্টেল ডক্টৰ, কাৰ্ডিঅ' ডক্টৰ, এইবিলাকো ইয়াতে পোৱা যায়। অন্য ৰোগীসকলৰ চিকিৎসা সেৱা কৰা, সকলো চিকিৎসাৰ ইয়াতে খুব ব্যৱস্থা কৰা হৈছে। ঔষধ পাব, অন্যান্য সুবিধা পাব, লেবৰেটৰী ফেচিলিটি পাব, সকলো সুবিধা দিয়া হৈছে।